অসম সন্তান অভিনৱ মহন্তই পোন প্ৰথমবাৰৰ বাবে ভাৰতীয় স্নুকাৰ দলত স্থান লাভ কৰে। বুধবাৰে গুৱাহাটী প্ৰেছ ক্লাবত এক সংবাদমেলযোগে পিতৃয়ে সদৰি কৰে তেওঁৰ সফলতাৰ কথা। মই ডক্টৰ অশ্বিন কুমাৰ মহন্ত, মোৰ ল'ৰা অভিনৱ মহন্ত, আপোনালোকে জানে মোৰ ল'ৰাই অসমৰ ইতিহাসত স্নুকাৰ খেলত পোনপ্ৰথমবাৰৰ বাবে ভাৰতীয় জাতীয় দলত স্থান লাভ কৰিছে আৰু জাতীয় দলৰ হৈ ৰাছিয়াৰ টিউমিন বুলি এখন ঠাই আছে, সেই টিউমিনত ৱৰ্ল্ড স্নুকাৰ চেম্পিয়নশ্বিপ আণ্ডাৰ 16ত ভাগ ল'ব। এই সংবাদমেলখনত উপস্থিত থাকে অসমৰ ক্ৰীড়া জগতৰ বহু বিশিষ্ট ব্যক্তি। অভিনৱ মহন্তৰ এই সফলতাৰ বাবে আৰু তেওঁৰ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰি বহুজনেই তেওঁক শুভেচ্ছা জ্ঞাপন কৰে। মই খেলাটো দুবছৰ আগত আৰম্ভ কৰিছিলোঁ। এতিয়া মই ৰিচেণ্টলি ছিলেকশ্যন কেম্প হৈছিলে ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে, তেতিয়া মই ভাল প্ৰদৰ্শন কৰিলোঁ, তাৰ কাৰণে মই ছিলেক্ট হৈছোঁ ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে। লগতে মই জানুৱাৰীত নেশ্যনেলছো খেলিছিলোঁ, তাতে মই টপ 25 আছিলোঁ। এইবাৰ মই টপ 8ত আছোঁ। এতিয়া মই চেষ্টা কৰিম ৱৰ্ল্ড চেম্পিয়নশ্বিপত ভাল কৰিবলৈ। PI নিউজৰ তৰফৰ পৰাও অভিনৱক আমিও জনালোঁ আন্তৰিক অভিনন্দন। গুৱাহাটীৰ পৰা আশিক হুছেইনৰ ৰিপৰ্ট, PI নিউজ।